আজি ওদালগুৰি জিলাৰ কাৰণে এটা ভাল খবৰ বুলি ক'ব লাগিব যে অসম চৰকাৰে যোৱা 2020 চনত আমাৰ অসমৰ মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অৰুণোদয় আঁচনি ঘোষণা কৰিছিল আৰু এই আঁচনি বিশেষকৈ আমাৰ মহিলাসকলৰ কাৰণে দুখীয়া পৰিয়ালৰ দৰিদ্ৰ পৰিয়ালৰ যিসকল মহিলা বিশেষকৈ মহিলা হ'লেও চব মহিলাই নহয় যিসকল বিধৱা মহিলা যিসকল আব্যয় কিন্তু বয়স পাৰ হৈ গ'ল বিয়াৰ বয়স পাৰ হৈ যোৱা তেনেকৈ মহিলা আৰু যিসকল একেবাৰে দৰিদ্ৰ পৰিয়ালৰ মহিলা বা একেবাৰে বিকলাংগ মহিলা তেনেকৈবিলাকক জীয়াই থকাৰ ক্ষেত্ৰত কিছু সকাহ দিবৰ কাৰণে চৰকাৰী আঁচনি লৈছে আৰু হয়তো ভাৰতৰ অন্যান্য ৰাজ্যত তুলনাত অসমে প্ৰথম এই আঁচনি দিছে মহিলাসকলৰ কাৰণে আৰু এই অসমৰ আটাইতকৈ বৃহৎ এটা ইণ্ডিভিজুৱেল IBS স্কিমৰ এটা আঁচনি হয় আৰু ইয়াৰে আজি গোটেই ওদালগুৰি জিলাৰ চেক যিসকল হিতাধিকাৰী তেওঁলোকে চেক বিলোৱা এটা দিন ধাৰ্য কৰা হৈছিল ইয়াত মুখ্য অতিথি হিচাপে অসমৰ কেবিনেট মন্ত্ৰী ডক্টৰ ৰণজ পেগু ডাঙৰীয়া আছিল তেখেতে অৰুণোদয় স্কিমৰ চেক বিতৰণ কৰি গৈছে বিশেষকৈ আজি 4-5 গৰাকী মাত্ৰ চিম্বলিক প্ৰতীকী চেক দিছে কিন্তু যিহেতু ঘোষণা কৰা হৈছে যে 50,000 ওদালগুৰি জিলাৰ হিতাধিকাৰীয়ে এই আঁচনি পাইছে আৰু গোটেইখিনিকে দিয়া হ'ব যিহেতু ঘোষণা কৰা হৈছে মতলব এইটো কাৰ্যকৰী হ'ব প্ৰথম অৱস্থাত ইয়াক মাত্ৰ 830 টকাকৈ দিয়া হৈছিলে 2020 চন আৰু 22 চনত ইয়াক বঢ়াই 1,000 কৰা হৈছে আৰু এইবাৰ 1,250 টকা প্ৰতিমাহে আমাৰ মহিলাসকলে আৰু অৰুণোদয় স্কিমৰ হিতাধিকাৰীসকলে প্ৰতিমাহে 1,250 টকাকৈ পাব আৰু পৰৱৰ্তী সময়ত 1,400লৈকে দিয়া হ'ব বুলি এটা চিন্তা চৰ্চা কৰি আছে হয়তো এইটো নিশ্চয় কাৰ্যকৰী হ'ব যিয়ে নহওক যিসকল দুখীয়া পৰিয়ালৰ আমাৰ মহিলা তেওঁলোকে যথেষ্ট সকাহ পাইছে সেইকাৰণে মই আজি এই কাৰ্যত উপস্থিত হোৱা ডক্টৰ ৰণজ পেগু ডাঙৰীয়াক ধন্যবাদ দিছোঁ ইমান কষ্টকৰ তেখেতে আহি ওদালগুৰিত চেক বিতৰণ কৰি দিয়াৰ কাৰণে লগতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াকো ধন্যবাদ দিছোঁ তেখেতে ইমান এটা সুন্দৰ আমাৰ মহিলাসকলৰ কাৰণে আঁচনি কৰাৰ কাৰণে এই আঁচনি ভাৰতৰ অন্যান্য ৰাজ্যই এতিয়া অনুকৰণ কৰিব বিচাৰিছে অসমে এনেকুৱা আঁচনি প্ৰথমে আৰম্ভ কৰিছে সেইকাৰণে আমি এই ক্ষেত্ৰত অন্ততঃ অসম আগ্ৰণীয় আমি সকলোকে আগত আছোঁ মই আজি বিশেষকৈ ধন্যবাদ দিছোঁ আমাৰ এই কাৰ্যসূচী সম্পূৰ্ণ সাফল্য মণ্ডিত কৰাৰ ক্ষেত্ৰত আমাৰ জিলাৰ বিভিন্ন BCDCৰ যিসকল চেয়াৰমেন তেখেতসকলৰ যিসকল সদস্য আছে তেখেতসকলে গোটেই মহিলাখিনিক গোটাই মেলি আজিৰ সভাস্থলীত আহিবলৈ যিখিনি সক্ষমতা দিলে সাফল্যমণ্ডিত কৰিলে তাৰ কাৰণে তেখেতসকলক ধন্যবাদ দিছোঁ যোৱাকালিৰ পৰা তেখেতসকলে দিনটো মানুহ লগ ধৰিছে ফোনত যোগাযোগ কৰিছে আনকি যোৱা গোটেই ৰাতিটো তেওঁলোকে যোগাযোগ কৰি মানুহখিনি একগোট কৰি আজি ইয়াত সঠিক সময়ত সঠিক ঠাইত উপনীত কৰালে আৰু এইখিনি কৰোঁতে তেওঁলোকৰ যথেষ্ট কষ্ট হৈছে সেইকাৰণে এই কষ্টৰ বিনিময়ত তেখেতসকলে একো দিব পৰা নাই মই মাত্ৰ BTCৰ ডেপুটি চিফ হিচাপে আৰু ওদালগুৰি জিলাৰ ওদালগুৰি সমষ্টিৰ বিধায়ক হিচাপে তেখেতসকলক ধন্যবাদ দিছোঁ আৰু অহা দিনবিলাকত তেখেতসকলে তেনেকৈ সহযোগ কৰিবলৈ মোৰ এটা অনুৰোধ থাকিল ইয়াৰ উপৰিও আমাৰ BTC চৰকাৰে মহিলাসকলৰ কাৰণে কিবা এটা আঁচনি আমি লৈছোঁ ইয়াৰে এটা হ'ল মাইনাও চৰাং পিঠাংখী আৰু এই আঁচনিৰ জৰিয়তে আমি ইতিমধ্যে 3,000 ছেল্ফ হেল্প গ্ৰুপবিলাকক 25,000কৈ চেক দিলোঁ আৰু হয়তো 1.5 মাহৰ ভিতৰতে আমি আৰু 6,000 ছেল্ফ হেল্প গ্ৰুপক চেক দিম 25,000কৈ আমাৰ প্ৰায় 40,000তকৈ অধিক ছেল্ফ হেল্প গ্ৰুপ আছে গোটেই BTD অঞ্চলত আৰু আটাইবিলাককে আমি তেনেকৈ পৰ্যায়ক্ৰমে মাইৰাং চৰাং বিথাংখীৰ আঁচনিৰ জৰিয়তে সাঙুৰি ল'বলৈ কাম কৰি আছোঁ
তাৰোপৰি আৰু এটা আঁচনি আমি লৈছোঁ, সেইটোৱে হ'ল ঠেং ফাকৰি বিথাংকি। আৰু ঠেং ফাকৰি বিথাংকি বিশেষকৈ আমাৰ প্ৰত্যেকটো ভি চি ডি চিত আমি একোগৰাকী মহিলা নিযুক্তি দিম। মহিলাজনী মিনিমাম গ্ৰেজুৱেট হ'ব লাগিব, তাৰপিছত চাইকেল চলাব পৰা হ'ব লাগিব, আৰু ত্ৰিছ বছৰ বয়সৰ কমৰ হ'ব লাগিব। এপইণ্টমেণ্ট দিয়াৰ পিছত তেওঁক মাহে 15,000 দৰমহা দিয়া হ'ব, চাইকেল এখন দিয়া হ'ব আৰু মোবাইল ছেট এটা দিয়া হ'ব। আৰু এই মানুহগৰাকী গোটেই নিজৰ ভি চি ডি চিত যিমান পৰিয়াল আছে চবতে সোমাই, ঘৰে ঘৰে সোমাই মহিলাসকলক লগ ধৰি মহিলাসকলক ইণ্টাৰনেটৰ জ্ঞান শিকাব, জ্ঞান দিব, কেনেকৈ অনলাইনৰ জৰিয়তে বস্তু খুজিব লাগে, কেনেকৈ কি কয় মোবাইলৰ জৰিয়তে কাৰেণ্টৰ বিল দিয়া, টিভি ৰিচাৰ্জ কৰা, ফোনৰ ৰিচাৰ্জ কৰা, তাৰপিছত দোকানৰ পৰা বস্তু অৰ্ডাৰ কৰি অনা, তেনেকৈ গোটেই কামখিনি ঘৰত বহি কৰিব পৰা তেনেকৈ জ্ঞানখিনি, ডিজিটেল জ্ঞানখিনি তেওঁলোকক দিয়া হ'ব। আৰু এইখিনি যদি জ্ঞান আমাৰ মহিলাসকলক যদি দিব পৰা যায় তেতিয়াহ'লে আমাৰ অন্ততঃ